হয় চৰাইদেউ মৈদামে বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতি লাভ কৰাৰ পিছতে এতিয়া দেশত দেখিবলৈ পোৱা গৈছে যে কৃতিত্ব লোৱাৰ ৰাজনীতি আৰম্ভ হৈছে আৰু কংগ্ৰেছৰ সাংসদ গৌৰৱ গগৈয়ে ইতিমধ্যে উল্লেখ কৰিছে যে চৰাইদেউ মৈদামে যি স্বীকৃতি লাভ কৰিলে তাত কিন্তু কোনো এটা বিশেষ দলৰ অৰিহণা নাই, কংগ্ৰেছৰ অৰিহণা আছে বুলি তেওঁ উল্লেখ কৰিছে। আৰু এই মুহূৰ্তত মোৰ লগত উপস্থিত আছে বিজেপি বিধায়ক, মই তেখেতৰ কাষলৈ আহিছোঁ। দিগন্ত কলিতাই মুহূৰ্তত মোৰ লগত উপস্থিত আছে। ইতিমধ্যে আপুনি গম পাইছে যে গৌৰৱ গগৈয়ে ৰাজনীতি কৰিছে বুলি বহুতে ক'ব বিচাৰিছে, দলীয় ৰাজনীতি কৰা বুলি ক'ব বিচাৰিছে, আপোনাৰ প্ৰতিক্ৰিয়া কি হ'ব? এটা কথাটোতো প্ৰমাণ হ'ল যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ মুখ্যমন্ত্ৰিত্বৰ সময়ত চৰাইদেউৱে ইউনেস্কোত তালিকাত স্থান পালে। এইটোতো আৰু কংগ্ৰেছৰ দিনত হোৱা নাই, 15 বছৰ কংগ্ৰেছে শাসন কৰিলে, কোনে প্ৰতিনিধিত্ব কৰিছিল আপোনালোকেও জানে। যিজন ব্যক্তি আজি এনেকুৱা ধৰণৰ কথা ক'বলৈ গৈছে, তেওঁলোকৰ কেন্দ্ৰত আছিল 10টা বছৰ শাসন, ৰাজ্যত আছিল 3টা টাৰ্ম শাসন, কিয় এই কৃতিত্বটো ল'ব নোৱাৰিলে? সেইজন সেই সময়ত মনমোহন সিংটো ইয়াৰ পৰাই প্ৰতিনিধিত্ব কৰিছিল। আজি এটা স্পষ্টতাৰে কথা কওঁ, মুখ্যমন্ত্ৰী ডাঙৰীয়াই লাচিত বৰফুকনক বিশ্বৰ দৰবাৰলৈ লৈ যোৱাৰ ক্ষেত্ৰত যি ভূমিকা লৈছে, আজি চৰাইদেউ মৈদামখন টাই আহোম জনগোষ্ঠীক যিটো এক পবিত্ৰ স্থান বুলি আমি কওঁ, সেই পবিত্ৰ স্থানক আজি ইউনেস্কোৰ তালিকাত অন্তৰ্ভুক্ত কৰিবলৈ যি প্ৰাৰম্ভিক কাম আছিল, কামখিনি কৰি বিশ্বৰ দৰবাৰত প্ৰধানমন্ত্ৰীয়ে নিজৰ বানাৰসৰ তেওঁ সাংসদ আছিল, তাৰেও এটা ৰিকমেণ্ডেশ্যন আছিল, 2টা ৰিকমেণ্ডেশ্যন আছিল, এটা UPৰ আছিল, এটা অসমৰ আছিল। প্ৰধানমন্ত্ৰীয়ে নিজে অসমক অষ্টলক্ষ্মী হিচাপে কোৱা স্বৰূপে আজি নিজৰ সমষ্টি এৰি প্ৰধানমন্ত্ৰীয়ে এই ছিংগুল ৰিকমেণ্ডেশ্যন পঠিয়ালে। এইটো কাৰ কৃতিত্ব? ৰাইজে ইয়াৰ উত্তৰ দিব, ক'ব লাগে কাৰণে তেখেতসকলে কৈছে, কাৰণ এতিয়া তেখেতসকল বিপদত পৰিছে, যাতে যিহেতু তেখেতৰ পিতৃ আছিল এটা জনগোষ্ঠীৰ প্ৰতিনিধিত্ব কৰা, তেখেতৰ পিতৃৰ দিনত এই কামটো নহ'ল, এতিয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ দিনত এই কামটো হ'বলৈ সক্ষম হ'ল। ইয়াত আমি ৰাজনীতি কৰা নাই, সকলো দলৰ ঊৰ্ধত থাকি আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগতে, প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ লগতে টাই আহোম জনগোষ্ঠীক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ, কাৰণ তেওঁলোকৰ চেষ্টাত, দীৰ্ঘদিনীয়া এটা চেষ্টাত আজি এইটো স্বীকৃতি পাবলৈ তালিকাত সক্ষম হ'ল, আৰু আমি গৌৰৱ অনুভৱ কৰিছোঁ, আৰু নৰ্থ ইষ্টৰ প্ৰথমটো স্বীকৃতি। হয়, আচলতে পূৰ্বে যেতিয়া কংগ্ৰেছৰ চৰকাৰ আছিলে সেই সময়ত কিন্তু মাজুলীক বিশ্ব ঐতিহ্য ক্ষেত্ৰ কৰাৰ কাৰণে তেওঁলোকে চেষ্টা চলাইছিলে, চৰাইদেউকো তেওঁলোকে চেষ্টা চলাইছিলে, তেতিয়া কিন্তু তেওঁলোক সফল হোৱা নাছিল। চাওক, এই তালিকাত অন্তৰ্ভুক্ত কৰিব লাগিলে তাৰ আগত কিছু আন্তঃগাঁথনিৰ কাম আছে, কিছু ডকুমেণ্টেশ্যনৰ কাম আছে, নকৰিলে সেই সময়ত আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিখিনি প্ৰাৰম্ভিক কাম আছে তেখেতে কৰি ল'লে, কৰি এটা পৰ্যায়লৈ লৈ আহিলে। আজি যিখন মৈদাম, মৈদামখনটো ৰিন'ভেশ্যন কৰা হৈছে, কি কি ব্যৱস্থা তাত সংলিষ্ট কৰিব লাগিছিলে সেইখিনি মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৰিলে, তাৰমানে কি আন্তৰিকতা আছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ। ৰাজনীতি বেলেগ, অসমৰ প্ৰতি এটা মৰম আছে, অসমক ভাল পোৱা মৰম আছে, এই ভাল পোৱা মৰমে লাচিত বৰফুকনক আজি দিল্লীৰ, তেখেতে দিল্লীৰ, আজি আমি লাচিত বৰফুকন দিৱস পাতিবলৈ সক্ষম হ'লোঁ, আজি লাচিতৰ প্ৰতিমূৰ্তি যোৰহাটত স্থাপন হ'ল, 24টা ভাষাত লাচিত বৰফুকনৰ বুৰঞ্জী ট্ৰান্সপ্লাণ্ট কৰি ব্যৱস্থা কৰিলে। মই ভাবোঁ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ দূৰদৰ্শিতা আৰু অসমীয়া জাতিটোক বৰ অসম গঢ়াৰ যি প্ৰয়াস কৰিছে তাৰে এটা চানেকি হিচাপে এই কামখিনি আমি হাতত লৈছোঁ, ৰাজনীতিৰ ঊৰ্ধত থাকি আজি এই কথাখিনি মই আপোনালোকৰ আগত অৱগত কৰিছোঁ। বহুতে ক'ব বিচাৰিছে যে চৰাইদেউক আচলতে ৰাজনীতি ঊৰ্ধত ৰাখিব লাগে আৰু চৰাইদেউক লৈ ৰাজনীতি কৰিব নালাগে, এনেকুৱা ধৰণৰ কথা ক'ব বিচাৰিছে বহুতে। আমি কেতিয়াও ৰাজনীতি কৰা নাই, আগতেও মই কৈছোঁ, আজিও কৈছোঁ যে আমি চৰাইদেউক লৈ আমি ৰাজনীতি নকৰোঁ। যেনেকৈ বিহু আমাৰ জাতীয় উৎসৱ, চৰাইদেউ আমাৰ এক, আমাৰ বৰ অসমৰ এক অংগ বুলি আমি ধৰি লৈছোঁ। হয়, ধন্যবাদ জনাইছোঁ। আৰু এয়া আছিলে দিগন্ত কলিতা, তেখেতে ইতিমধ্যে উল্লেখ কৰিছে যে ৰাজনীতিৰ ঊৰ্ধত থাকি পেলাই আচলতে এই কথা চিন্তা কৰিব লাগে আৰু চৰাইদেউক লৈ ৰাজনীতি কৰিবলৈ তেওঁ আচলতে হাক দিছে আৰু
মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় যা ব্যবস্থা গ্রহণ করলে বা এই যা চৰাইদেউক বিশ্ব ঐতিহ্য ক্ষেত্রলৈ রূপান্তর করার যিখিনি পূর্বে করবলগিয়া করণীয় আছিল সেইখিনি করার আসলে আজি চৰাইদেউয়ে বিশ্ব ঐতিহ্য ক্ষেত্রর স্বীকৃতি লাভ করলে বলে ইতিমধ্যে বিধায়কগুলো উল্লেখ করেছে।